नमस्कार बंधु बान्धवी आपोनालोक सकललै मई अखमिया नववर्षर लगते रंगाली बिहुर हिया भरा उलोक जासिलो आरो आजिर भिडिओटोत मई लय आहिछो कुम्भ मेलार भिडिओ जोआतो भिडिओत मई कइसिलुए कुम्भ मेलार भिडिओ लय आहिम बुलि तेतिया हले भिडिओटो चोवार आगते कथाखिनि कइ लओ आपुनि जदि मोर चेनेलत नतुनके आहिछे प्लिज मोर चेनेलटो साबस्क्राइब करि दिब आरो काखते थका बेल आइकनटो प्रेस करि অল करि दिब जाते मोर आहिबो लगा नतुन नतुन भिडिओ कमर नोटिफिकेशन आपुनि आगते पाइ थाके तेते हले बोलकसन भिडिओटो चाइलो आरो एया देखिसे पुलिस आसलते हेदिना हन एलकर किबा प्रोग्राम आसिल कि जानी आरो एलकर एके धरनर ड्रेसत इमा धुनिया लगा हिसिल हे कारणे क्लेबेटा राखि रहिसु आरो एया देखिसे गंगा नदी आरो कि धुनिया के लाइट बिलाक जलाय राखिसे या हन्धिया देखिसे न होय इमान धुनिया लगा हिसे परिबेक्टु आरो एखिनिते मानु अलप कम आसिल आरो एखन नदीत देखिसे तेतिया नटामान बाजिसिल कि जानी हेखिनि समत साक्सुन मानु बिलाक के तेतिया लके गाथ होय आसिले आरो या मन्दिर देखिसे इमान धुनिया लगा परिबेख हसाके माने साले चाय थाकिब मन जाय ताते आरो बेसि मय कथा कब पोआ नासिलो साउन्ड होय आसिले हे कारणे आरो एया होइसे महादेव बाबार मूर्ति बहुत डांगरके बनाइसे दूरर परा बहुत धुनिया लागे केमेरात भालके कभारे नहय आरो मय म्यूट मारिब लगा होइसे कारण ताते आमार धर्ममूलक गानबिलाक बाजि आसे मोर दिब मन गैसिले किन्तु कि करिम आरो कॉपीराइट क्लेम हे कारणे आरो दिब नोवारो इमान धुनिया आरो एया देखिसे आरती किमान मानु ओसरर परा भालके साबय नोवारि लास्टत केमेरा दि एनेके उठाइ लब लगा हल बहुत ভাল লগা পৰিবেশ এইখিনি টাইম দেখিছে মানুহবিলাকেও মোবাইলে দি এনেকে উঠাই আছিলে আচলতে মই গম নাপাওঁ চাৰিটামান বজাতে যদি আহি পালোঁ হয় তেতিয়াহ'লে কি জানিবা সন্মুখৰ পৰা আমি দেখিব পাৰিলোঁ হয় কিন্তু ভালকৈ দেখিব নোৱাৰিলোঁ এনেকৈ উঠাব লগা হ'ল আৰু এইখিনি সময়তে ধুনীয়া বন্দনা এটা লগাই দিছিলে আৰু সঁচাকৈ এইখিনি সময় মানে বহুতে ভাল লগা সময় আৰু যিসকলে গৈছিলে গমে পায় আৰু যিসকলে যোৱা নাই গ'লে গম পাব কিমান ভাল লগা পৰিৱেশ মানে মই ভাষা দি বুজাব নোৱাৰোঁ আৰু এয়া দেখিছে কি ধুনীয়া লাইটিং আৰু এয়া নদীখন আৰু এয়া দেখিছে মই অলপ আগতে ক'লোৱে মহাদেৱ বাবাৰ মূৰ্তিৰ কথা ইমান ডাঙৰকৈ বনাইছে বহুত দূৰৰ পৰাহে কভাৰ হয় এয়া দেখিছে ওচৰত আহিলে ভালকৈ কভাৰে নহয় তথাপি যেনেকৈ হওক ক্লিপ এটা ৰাখিলোঁ সঁচাকৈ যেন মহাদেৱ বাবা সন্মুখত থিয় হৈ আছে একদম তেনেকৈ বনাইছে আৰু এইফালে দেখিছে নদীখনৰ ধাৰ ইমান ধুনীয়া লগা পৰিৱেশ ৰাতি হোৱা যেন অনুভৱে নহয় ইমান লাইটিং আৰু এয়া দেখিছে নদীখনে মোৰ বহুতে ভাল লাগিছে যিফালে যাওঁ সেইফালে নদীখনকে দেখা পাওঁ আৰু ওপৰত ব্ৰিজ এখন বনাই দিছিলে ৰাতি হোৱা যেন অনুভৱেই নহয় ইমান ধুনীয়া আৰু এইবিলাক দেখিছে শিকলি দিছে যিহেতু নদীখনৰ বহুত ধাৰ যাতে মানুহে পিছলি যাব নোৱাৰে এনেকৈ দিয়াৰ কাৰণে বহুত সুবিধা হৈছে আৰু এয়া দেখিছে ওপৰত মন্দিৰ আছে আৰু ইয়াতে ধুনীয়াকৈ গান বাজি আছিলে গান মানে ধৰ্মমূলক গান কিন্তু মই শুনাব নোৱাৰিলোঁ আপোনালোকক
বহুত ভাল লগা। আৰু ইয়াতে এনেকে ধৰ্মমূলক গানবিলাক বাজিয়ে থাকে, তাৰ কাৰণে মই গোটেই ভিডিঅ'টোতে মিউট মাৰিব লগাই হ'ল। দেখিছে তাতে মানে গান বাজি আছে আৰু পৰিৱেশটো অনুভৱ কৰি বহুতে ভাল লাগে। ইমান ধুনীয়াকৈ কুম্ভ মেলাখন পাতিছে, চাৰিওফালে চালে মানে চাব লগা বস্তুৱেই দেখা যায়। এয়া দেখিছে নহয় কিমান ধুনীয়াকৈ লাইটবিলাক জ্বলাইছে, ইমান ধুনীয়াকৈ সজাইছে, দেখিছে নহয়। কিছুমান লাইট গছতো লগাই দিছে, ইমান ধুনীয়া লগা। আৰু ইয়াতে কিবা যে কৈ কৈ মই আপোনালোকক দেখুৱাম তেনেকুৱা কোনো পৰিৱেশ নাই, যিহেতু গান বজি আছিলে। আৰু অলপমান মই আপোনালোকক শুনাবলৈ চেষ্টা কৰিম, এইখিনিতে গান বাজি থকা নাই। শুনকচোন নদীখনৰ কিমান ধুনীয়া চাউণ্ড এটা আহি থাকে। আৰু ইয়াতে ধুনীয়া ঠাণ্ডা পৰিৱেশ, নদীখনৰ কাৰণে কিজানিবা ইমান এটা গৰম অনুভৱ কৰা নাই। এয়া দেখিছে কিমান মানুহ, এইখিনিতে বহুত মানুহ আছিলে। এয়া দেখিছে আৰু দূৰৰ পৰা মন্দিৰবিলাক চাই বহুতে ভাল লাগে। নদীখন চাওকচোন কিমান ধুনীয়াকৈ এনেকৈ লাহে লাহে বৈ আছে। এইফালেদি ধাৰটো অলপমান কম কম লাগে যদিও সিমান কম। এয়া চাওকচোন পোহৰটো যেন মই দুপৰীয়া শ্বুট কৰিছোঁ তেনেকুৱা লাগিছে, কিন্তু নহয়, এইটো ৰাতি, ৰাতি 10টামানৰ শ্বুট। আৰু এইটো দেখিছে, এইটো হৈছে ক্লক টাৱাৰ, এইটোৰ চাৰিওফালে টাইমটো দিয়া থাকে, মানে যিফালে যাওঁ আমি টাইমটোৱে দেখা পাওঁ। এইটো বহুত ওখ হয়, ভালকৈ কভাৰ নহয় যদিও ভিডিঅ' কৰাৰ কাৰণে অলপমান উঠাব পাৰিছোঁ। এয়া দেখিছে এইটো ওপৰত, তেতিয়া 7টামান বাজি আছিলে নেকি, তেনেকৈ হ'ব। আৰু এয়া সৰস্বতী মা নে গংগা মাৰ মূৰ্তি হ'ল, ভালকৈ বুজি নাপালোঁ কাৰণ ওচৰত যাব নোৱাৰিলোঁ, মানে কোনফালেদি যায় ভালকৈ বুজিয়ে নাপালোঁ, তেনেকৈ যোৱা নহ'লগৈ ওচৰত, দূৰৰ পৰাই অলপমান উঠাই লৈছোঁ। যোৱা ৰাস্তা আছিল চাগে, কিন্তু দেৰিও হ'ল, ৰাতি হৈ আহিছে। আজিৰ কাৰণে মই এইকেইটাই ক্লিপছ দিলোঁ, আৰু কেইটামান আছে দিম বাৰু কেতিয়াবা। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিলে, আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। বাই বাই, টেক কেয়াৰ।